মৰমৰ ৰুণ, কুশলে আছা নিশ্চয়। ৰান্ধনিবেলিৰ আভাত ওলমি ৰোৱা খৰিকাজেৰ সুবাসত তোমাৰ সোণোৱালী মুখখনিয়ে বৰ আমনি লগাই জানা। কেঁচা কলিজাৰ উন্মাত মৰমবোৰ মোৰ কলিজাৰ পৰা তোমালৈ বুলি নজনাকৈ ঢাপলি মেলে। তুমি বাৰু গম পোৱানে, সপোনৰ আখলত শিকি যে হাথৰ, বৰ ভাল লাগে তোমাৰ ছবিতে যেতিয়া ঘনাই ভুমুকি মাৰে মোৰ হৃদয়ৰ বৰ ঘৰত। ৰুণ, তোমাৰ বাৰু মোলৈ মনত পৰেনে, মনত পৰেনে সেই আবেলিখনৰ কথা? বৰ মিঠা মেজেৰে আৱৰি থাকে সেই সময়বোৰ। দিঠক, দুখ, সুখ, কষ্ট, ভাগৰ, অৱসাদ, এইবোৰ সকলো দূৰলৈ উৰা মাৰে তোমাৰ মাতষাৰ শুনিলে। কিজা যাদু তোমাৰ সেই মাতষাৰ! ঐ, সেইদিনা লগ পাওঁতে তোমাৰ চকুযোৰ বৰ ক্লান্ত যেন লাগিল, কিয়? কিবা গোপন বেথানি বাৰু তুমি যে কোৱা অজান দুখ? অজান দুখ হ'লে হাঁহিৰে অজান ঠিকনালৈ পঠিয়াই দিবা, ঠিকনা লাগিলে ক'বা মই দিম, কিন্তু তুমি দুখত নাথাকিবা। ঐ শুনিছা নাই, সেইদিনা পথাৰলৈ গৈছিলোঁ, বগলীজাকে মেল পাতিছিল বৰষুণৰ, চোৱা আকৌ বগলীৰ কাকলিত চেৰেং গৈ তোমালৈ মনত পৰিল, আৰু আপদীয়া বৰষুণ যাকো তেতিয়াই আহিল। মানে অকলে যদি ভাল নালাগে দিয়াচোন, তুমি থকা হ'লেতো দুহাত মিলি একেলগে গালোঁ হয়, ঘৰে যা খপন যেন বৰষুণ। ঐ মোলৈ মনত পৰে নাই তোমাৰ? শুনিছোঁ আজিকালি ব্যস্ততাও বাঢ়িছে, পঢ়াৰ ব্যস্ততা। একো নাই, সময়বোৰ নিজৰ ঘূৰি আগুৱাই যোৱা, কেতিয়াও অবাবত সময় খৰচ নকৰিবা, সময় বৰ মূল্যৱান। আজি আকৌ বৰষুণ জাক দিছে নহয়, বৰষুণত তিতা তোমাৰ যে বাদাম ৰঙী চুলিকোচাৰ গন্ধই মন ৰাইজাই কৰাই দিয়ে, কি যে আকৌ লতা তাতে হাঁহিটো, উফ, দুচকুৰ কথা নকলোৱে জানিবা, নোচোৱাকৈ ৰওঁ কেনেকৈ, ঘনাই চকু যায়। কি অদ্ভুত শিহৰণ তোমাৰ দুচকুৰ, গা শিহৰিত হৈ যায় মেঘে কাজনী মৰাৰ দৰে। বিজুলী খন্তেকীয়া, পিছে তাৰ জ্যোতি অদ্ভুত, পিছে মোক আকৌ বিজুলী বা পপীয়া দৰে পৰশ নালাগে, লাগে মাথো তোমাৰ বুকুৰ পৰশ, হৃদয়ৰ সঁচা ভালপোৱা ওৰে জীৱনলৈ। ঐ সময়মতে খোৱা বোৱাবোৰ কৰিবা, খীণাইছা তুমি, আৰু যদি খোৱা বোৱা নকৰা সপোনবোৰ কি হ'ব হা? দুৰ্বল হ'লে মন দেহা একো ভাল নালাগিব, তুমি আকৌ এই জ্বৰৰ অৱস্থা বেয়া হয় নহয়। বাৰু কুশলে থাকিবা, তোমাৰ পৰা দূৰে তুলিলেও মই তোমাৰে সদায়, ভয় খাব নালাগে, উশাহৰ শেষ স্পন্দন থকালৈ তোমাৰ মৰমেৰে জিৰাব বিচাৰোঁ। সময়ৰ বালিচৰত প্ৰখৰ উত্তাপকো নেওচি তোমাৰ কাষ পামগৈ, জীৱনৰ জৰাজীৰ্ণ বাট কাঁইটীয়া পদূলি তুমি হাঁহি দিবা বিনা দ্বিধাই, গম তোমাৰ দুখাতত খামুচি থাকিব। কিছে লিখিছোঁ আৰু ন এইবোৰ, মই নাজানো এইবোৰ লিখিবলৈ, অভ্যাসো নাই যে, তথাপি তোমালৈ বুলি মনৰ কথা লিখিলোঁ অলপ। বাৰু এতিয়া আজিলৈ সামৰো, খুব সোনকালে লগ পোৱাৰ আশাৰে। প্ৰান্তত তোমাৰ হৃদয়ৰ বৰ ঘৰত থিতাপি লোৱা জোনাক।